নমস্কার মই উষা আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ আদৰণি জনাইছোঁ আৰু লগতে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি আপোনালোকৰ কাৰণে মই বিহুৰ দিনত খাব পৰা খুব ধুনীয়া ৰেচিপি দুটা লৈ আহিছোঁ আশা কৰোঁ ৰেচিপি দুটা আপোনালোকে চাই নিশ্চয় ভাল পাব তেন্তে বলক দেৰি নকৰি ৰেচিপি দুটা মই কেনেকৈ ৰান্ধো আপোনালোকক দেখাই থাকিম ভিডিঅ'টো শেষলৈকে চাই থাকিব লগতে পাঁচফোৰণ কেইটামান দি দিম এয়া পাঁচফোৰণ দি দিছোঁ আৰু গাহৰি মাংসখিনি মই আজি বইল নকৰাকৈ ৰান্ধিম এনেকৈ ৰান্ধিলে বেছি টেষ্টি হয় ইয়াত ভালকৈ ধুই লৈছোঁ এয়া কাটি থোৱা পিঁয়াজ দি লৈছোঁ পিঁয়াজখিনি অলপ গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ললোঁ এতিয়া মই ইয়াত ধুই থোৱা গাহৰি মাংসখিনি দি দিছোঁ আৰু এয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু এয়া হালধি দি দিছোঁ আৰু এয়া হৈছে আদা নহৰু পেষ্ট ইয়াৰ অলপমান দি দিছোঁ আৰু এয়া মাংসখিনি মই ভালদৰে ভাজি লৈছোঁ ইয়াত এটা একেবাৰে ছিক্ৰেট ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰিম আপোনালোকে এনেদৰে খাই পাইছেনে জনাবচোন মই এতিয়া ইয়াতে ব্যৱহাৰ কৰিম গাহৰিৰ টেষ্ট এনেদৰে আপোনালোকে খাই পাইছেনে নাজানো কিন্তু বহুত বেছি টেষ্টি হয় এনেকৈ আপোনালোকে এবাৰ বনাই খাই চাব আৰু মাংসখিনি আধা ভজা হৈ গৈছে এতিয়া মই ইয়াত গাহৰি টেষ্ট এইখিনি ব্যৱহাৰ কৰিম টেষ্টখিনি দিয়াৰ পিছত এবাৰ ভালদৰে লৰাই দিছোঁ
আৰু ইয়া ঢাকনিখন মাৰি পুৰা ভালকৈ সিজিবলৈ দিম আধা ঘণ্টামান গেছখিনি দিয়া হৈ গ'ল এতিয়া ইয়াত ঢাকনিখন মাৰি ভালদৰে সিজিবলৈ দিম ঢাকনিখন মাৰি অলপ সময় ভালদৰে সিজি ল'ম তাৰপিছত আকৌ পানী দিব লাগিব আৰু মই ইয়াতে গৰম পানী ব্যৱহাৰ কৰিম ইয়াৰ গৰম পানী ব্যৱহাৰ কৰিছোঁ পানী বহুত বেছি দিব নালাগে আৰু এতিয়া মই ইয়াত জলকীয়া দি দিম জলকীয়া দিয়া নাছিলোঁ এয়া জলকীয়া চাৰিটা দি দিছোঁ আপোনালোকে জ্বলা যদি বেছিকৈ খায় তেতিয়া বেছিকৈ দিব পাৰে এতিয়া অলপ সময় ভালদৰে সিজিবলৈ দিম আৰু এয়া দুটা বিলাহী লৈছোঁ বিলাহীকেইটা কাটি ল'ম এতিয়া আৰু একেবাৰে শেষত আৰু অলপমান আদা নহৰু ব্যৱহাৰ কৰিছোঁ আৰু এয়া চাওকচোন খুব ধুনীয়া হৈছে মাংসটো একেবাৰে ভালদৰে সিজি উঠিছে আমাৰ ৰেডি হৈ যাব আজি গাহৰি তেজৰ সৈতে গাহৰি মাংস বহুত বেছি টেষ্টি হয় এইটো ৰেচিপি আপোনালোকে এনেদৰে এবাৰ বনাই খাই চাব আৰু আজি বিহু স্পেচিয়েল আমাৰ এনেদৰে বনালোঁ এইফালে ভাত আৰু দালিও হৈ গ'ল নমোৱাৰ পিছত এবাৰ লৰাই দিছোঁ আৰু একো মছলা ব্যৱহাৰ কৰা নাই অকল আদা নহৰু পিঁয়াজ আৰু জলকীয়া গোন্ধটো বহুত বেছি ভাল আহিছে মই ৰান্ধিম বেতগাছৰ সৈতে আমলৰি আপোনালোকে বেতগাছৰ সৈতে আমলৰি খাই পাইছে নাই জনাব মই ৰান্ধি লওঁ দেখাই দিম আপোনালোকক ভিডিঅ'টো চাই থাকিব আৰু এয়া চাওকচোন আপোনালোকৰ দেখিয়ে খাওঁ খাওঁ লাগিছেনে বাৰু মই কিন্তু গোন্ধটো পায়ে ৰ'ব পৰা নাই দেখিয়ে চাগে গম পাইছে বহুত বেছি টেষ্টি হ'ব তেল অলপ বেছিকৈ দিম যদি ইয়াত পানী ব্যৱহাৰ নকৰোঁ আৰু এয়া হৈছে আমলৰি এয়া চাওকচোন খুব ধুনীয়াকৈ ধুই লৈছোঁ আৰু ঘৰৰ বাৰীৰ গছতে থকা আমলৰি হয় সেইখিনি ভালকৈ ধুই লৈছোঁ আৰু এইফালে এয়া বেতগাছ বেতগাছৰ লগত আপোনালোকে খাই পাইছেনে জনাব মই এতিয়া ৰান্ধিম আৰু তেল হৈ গৈছে এতিয়া মই ইয়াত পিঁয়াজ দি দিম আৰু ইয়াত আদা নহৰু দি দিছোঁ লগতে আৰু ইয়াত নিমখ দি দিছোঁ লগতে হালধি দি দিম প্ৰথমে মই ইয়াৰ কাটি থোৱা বেতগাছখিনি ভাজি ল'ম
বেদগাছ খিনি অলপ সময় ভাজি লওয়ার পিছত মই আমলৈ খিনি দি দিম। এই আমলৈ এখিনি দি দিছো। বেদগাছৰ হৈতে আমলৈ খাবলৈ বহুত বেছি ভাল হয়, আপোনালোকে খাই পাইছে নাই জনাব দেই। আৰু আজি মই একেবাৰে মছলা ব্যৱহাৰ কৰা নাই, আদা নহৰু পিঁয়াজ আৰু জলকীয়াৰ সৈতে ৰান্ধিছোঁ। আৰু এনেকৈয়ে ৰান্ধিলে বেছি টেষ্টি হয় খাবলৈ। আৰু ইয়াত মই পানী ব্যৱহাৰ কৰা নাই, পানী দিলে বেদগাছটো তিতা হৈ যাব পাৰে। এয়া হৈ গৈছে, এয়া ৰেডি হৈ গ'ল মোৰ আজিৰ বেদগাছৰ সৈতে আমলৰি। আৰু আজিৰ ৰেচিপি দুটা যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি জনোৱাৰ লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। পুনৰ লগ পাম এটা নতুন ৰেচিপি ভিডিঅ' হৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।